আৰু এটা কথা ক'বলৈ ৰৈ গ'ল, ক্ৰিয়াকলাপ আঠ মানে সেইটো তোমালোকে কি কৰিব লাগিব, তোমালোকৰ এতিয়ালৈকে ক্লাছত যিকেইটা পাঠ গৈছে মানে বেছিভাগটো এটা পাঠে গৈছে বা দুটা পাঠ গৈছে, সেই পাঠৰ পৰা যিকোনো 20টা প্ৰশ্ন তোমালোকে কুইজ, আৰু কুইজ টাইম বুলি এটা এক্টিভিটি আছে, এইটো 8 নম্বৰ এক্টিভিটি, কিন্তু কুইজ টাইম এক্টিভিটিটো কুইজৰ সময় এইটো তোমালোকে প্ৰথম দিনাৰ পৰা ষষ্ঠ দিনলৈ অৰ্থাৎ 23 তাৰিখৰ পৰা 28 তাৰিখলৈ এই কামখিনি কৰিব লাগিব। টোটেল 20টা প্ৰশ্ন, তোমাৰ ইচ্ছা মতে যিকোনো 20টা প্ৰশ্ন পাঠ্য চাবা, পাঠ্য চাই যিকোনো 20টা প্ৰশ্ন তুমি বনাব লাগিব। আৰু স্কুল যোনদিনা খুলিব আমি প্ৰতিগৰাকী ছাত্ৰ ছাত্ৰীৰ পৰা সেই 20টা 20টা প্ৰশ্ন সংগ্ৰহ কৰিম, কৰি চবকে চবৰে প্ৰশ্নবিলাক ইজনে আনজনক আমি সুধি পেলাই তাত কুইজ কম্পিটিশ্যন এটা কৰিম। গতিকে আটাইকে অনুৰোধ জনাইছোঁ, হৈ যোৱা পাঠবিলাকৰ পৰা যিকোনো 20টা প্ৰশ্ন আটায়ে কালেকশ্যন কৰিবা। এইটো চলি থাকিব, এইটো একেদিনাই কৰিব লাগিব বুলি কথা নাই, 6 দিনত কৰিলেই হ'ল ক্ৰমান্বয়ে, একদিনত দুটা তেনেকৈ দুটা তিনিটা চাৰিটা পাঁচটা এদিনত যি পাৰা সেইকেইটা প্ৰশ্ন কালেকশ্যন কৰিবা। থেংক ইউ।